সহযোগ করেছে সাফেট ডিটারজেন্ট ব্র্যান্ড নিউ হনাই নিজলে ভয় কিয় হব তোমাক মই কৰবাত পাইছো বহুত ভালকে পাইছে ঘপককে আকৌ মামা বুলি কৈ নিদিয়েতো এইটোৱে মইতো আপোনাক ট্ৰিটমেণ্ট কৰি আছো মই ডক্টৰ ডক্টৰ তুমি ডক্টৰ নহোৱা তুমি বেলেগ কোনোবা তোমাক মই ভাল ধৰণে পাইছো কিন্তু ক'ত পাইছো ক'ত পাইছিলো দেউতা এতিয়া সেইবোৰ চিন্তা কৰিব নালাগে আপুনি শুই থাকক মোৰ শুবৰ সময় হ'ল ন শু দিয়া ভাগৰো লাগিছে আহক কৃষ্ণ বৌ কুইনক দেখা পাইছিলা নেকি তাই দেখোন আবেলিৰ পৰাই নাই মই তোমাৰ লগত ওলাই গ'ল বুলিহে ভাবিছিলো অমি ওলাই যোৱা নাই এজনৰ লগত থাকিব নোৱাৰি কোনোবা বেলেগ মতালে পলাইহে গ'ল নেকি ধন আহা মামী আছে চাগে ওচৰতে কলৈনো যাব ইমান টেনচন ল'ব লাগে মানুহে মই গৰু বুলি কৈছো নেকি এনে অপেছৰজনী কোনোবাই কিডনেপ কৰি নিব এই ৰচোন ৰ ভাবি কিমান সময়ৰ পৰা নাই মই নাজানো দেউতা ঘূৰি অহাৰ পাছতে মই ডি আই অফিচলৈ গ'লো এতিয়াহে আহি পাইছোহি ৰুমতে আছে চাগে এনেই হুলস্থুল কৰিব নালাগে আৰে দেউতাই দেখোন নৰ্মেল কথা বতৰা কৈছে ঐ ভাল হৈ গৈছে নেকি এই হ'ব বেছি চিন্তা কৰিব নালাগে আৰু বেছি হুলস্থুল কৰিব নালাগে দেই তাকেইতো এফালে এজন ঘূৰি আহিল আমাৰ আকৌ এগৰাকী নাইকিয়া হ'ল এই এই ৰুম পিছফাল পাকঘৰ গোটেইখন চলাত কৰিলো ক'তো নাই ক'তনো যাব পাৰে নহয় মনমোহন ৰবাচোন বৌ তাই এনেও ক'ৰবালৈ ওলাই যাব পাৰে তুমি এনেই চিন্তা কৰিছা তাই বাৰু মৃদুলা পেহী আৰু কানাই ঘৰৰ বাহিৰে কাৰ লগত ট্ৰাম্পছ আছে হা এটা কাম কৰোঁ নেকি মৃদুলা পেহী আৰু কানাই ঘৰত এবাৰ বিচাৰি আহোঁ যোৱা ঠিক আছে অলপ ৰবি দেই মোৰ মানে কিবা ভোক এটা লাগিছিলে একো নাই বাৰু মই ওচৰতে ধাবাতে খাই ল'ম দিয়ক আনিছো গাটো ধুই লওক লুচি আৰু অমলেট বনাব দেই বেছি নালাগে 10খনমান হ'লেই হ'ল হৌৰা আৰু 2খন কৰি একৰি কৰি নলোৱা কিয় আরে আলহী হয়ে গলো আরে আলহীকে পচাই দিলে ভাজি দিলে অ হন্তু শুনছুন দুঃখ নকৰিবিচোন মই যদি মা খালো হেঁতেন তই কষ্ট নাপালি হেঁতেন সেইকাৰণে মোৰ কষ্টখিনি তুলি ট্ৰান্সফাৰ কৰি দিলো বুজিলি নে বেয়া পাইছো আপোনাক বেছিকে বিষাইছে কোৱাত এটা খাই দিবি ভাল হৈ যাব কানাই কোনে মাতিলে ৰ'ব মই এইফালে ধুঁৱলি কৰি দেখি আছো এইফালে
মৃদুলা পেহীৰ ঘৰলৈকো ফোন কৰিলো, তালৈকো যোৱা নাই। কত গৈছে নহয়, টেনচন হৈ গৈছে মানে। মজা এটা লাগে কিন্তু দেই। কিবা আঁচনি চাঁচনি আছে নেকি? আঁচনি নহয়, ফাঁচনি এটা আছে। সৰুজনীক মাত দিলে ডাঙৰজনীয়ে গালি পাৰিব, ডাঙৰজনীক মাত দিলে সৰুজনীয়ে গালি পাৰিব। হে কানাই, কি ফটো আমি কৰিছাহে? তোৰ নিচিনা পাইছ নেকি? দুজনী চপাই লৈ গলক ঘৰ চপাই ল'ম, হাও কৰি পেলাম একদম দেই। ঈশ্বৰ, এই পাগলী ফালে আছে। ঈশ্বৰ, মোক দুজনীয়ে হাও কৰি পঠিয়াছে, আৰু নালাগে হাও। অ' বছ বছ, এই মই বছ নহয়, এইফালে বছ। অ' বছ, এইখন এইফালে চা, এইফালে আছো ক। এই খুৱাব নেকি? কি কোৱা তাত পাগলটো? এইটো মানে মদৰ দণ্ডা। এই অমান মন্দা অফাৰ এটা আছিলে, ঘৈণীয়েকক বিচাৰি দিম, কোৱাটা এটা যদি খুৱাই। এতিয়া মাতেই নিদিলে, নুখুৱাই মানে মই খুৱাম মা কুকুৰ, মদৰ দণ্ডাতে আছো মানে। আৰে মোবাইলটো চুইচ অফ কৰি থৈছে যে, হাও পাগল কৰি দিব মানে আৰু। অ মোৰ কাপোৰকেইটাহে আছে দেখোন, এওঁৰ কাপোৰবিলাক কি হ'ল? কেছটো কি? হাও কবি নীল, এখন পঢ়ক। আমাক চাই দিদি বৰে, চাইটো নিদিয় কিয় আকৌ? আমি তো কাউৰী বালা, অ বালা, এখনি আহাৰ ঘৰ। বেয়া নাপাব, মই মৰিগাঁৱলৈ গুচি আহিলোঁ আপোনাক নোকোৱাকৈ। ঘৰখনত যিহে হৈ আছে সেয়া আমাৰ কাৰণে হৈ আছে যেনেই লাগিছে বহুদিনৰে পৰা। ৰেখাৰ সন্তানটো নষ্ট হ'ল মোৰ কাৰণে, দেউতাৰো চাগে। আপোনাক মই বুজালোঁ মোৰ কথাটো গুৰুত্ব নিদিব বুলি, মই জানো সেইকাৰণে যাওঁগৈ। আপুনি চাকৰিটোৰ কাৰণে যাব নোৱাৰে বুলিও জানো, কিন্তু পাৰিলে ট্ৰান্সফাৰলৈ গুচি যাব অহা মাহত। ঘৰখনত আমাৰ কাৰণে অমংগল হ'লে আমাক পাপে চুব। মনমোহন, কিয় চিঞৰিছিলা? ঘৈণীয়েক মৰিগাঁৱলৈ গ'লগৈ, এখন পঢ়ক। কি কাম কৰিছে এই? নিজৰ গাত দুখবোৰ জাপি লৈছে যে, কপালত যিটো লিখা আছে সেইটোতো হ'বই। তাকে তেওঁক কোনে বুজাব, সকলো দুখ আমাৰ নিজৰ বুলিয়ে ভাবিছে। অৱশ্যে হ'বও পাৰে, কাৰণ আমি এইখন ঘৰলৈ অহাৰ পিছৰে পৰা বেয়া ঘটনাবিলাক ঘটিবলৈ লৈছে। মোৰ মানুহজন কিন্তু তোমালোক অহা বহুত আগতেই ঢুকাইছে, সেইটো কাৰ বেয়া ভাগ্যৰ বলত? মোৰ। তেন্তে মইহে দেখোন এইখন ঘৰেই গুচি যাব লাগে।
মই বেলেগ পইণ্টৰ কথাটো ক'লে দেই, লুচি অমলেট হ'ল। নীল, তই এইটো কণ্ডিশ্যনত খোৱাৰ চিন্তা কৰি আছ? এই খালী পেটত মোৰ দিমাগটো নচলে ন। দেউতা ভাল হ'লে এখেত যাবগৈ। মানে লুচি খাওকি। খাবলৈও কয় যাবলৈও কয়। দোষ্টি ক, কি হ'ল এনেকৈ চাই আছ দেউতা? কুইন বাৰু ঘূৰি আহিবনে? আরে ভাই, তো কিয় তেনেকুৱা কৈছ? মই কৈছো ন খালি পেটত মোৰ দিমাগ নচলে বুলি। খাই ল ভালকে, তাৰপিছত চিন্তা কৰিম। আহ। সব প্লেনিং খেলি মেলি হৈ গ'ল। তোনো কোনটো প্লেনিং খেলি মেলি নহয়। আনো আকৌ তুলসী লগত কলপটুৱা মুক্তি হয়, আমাৰ আকৌ ওলোটাটো হয়। কলপটুৱা একে গেলি যায়গে। এই মোক দুখ দিছ যে, তোৰ লোভতহে মোক ছাপোৰ্ট কৰিছিলি। অঁ কৰিছিলোঁ, এতিয়া নকওঁ। এই এডাল লৈ যা। কি একো নজনাই হ'ল? দশত বোৱা ঘৰৰ পৰা চু কৰি অনা কেৰাহী আৰু প্ৰেচাৰ কুকাৰ লৈ যা। এই কি কাম কৰিছে এইবোৰ? তহঁতৰ ঘৰৰ পৰা আনি ইয়াত সজাই থৈছোঁ। এতিয়াহে উলিয়াই থৈছোঁ, দোকানৰ কাষতে থৈ দিয়া আছিল। এনেই মোৰ দিন বেয়া চলি আছে, এসোপা ঘৰত সোমোৱালৈ ফচিবলৈ নাই। হুঁ ল। ঐ মোক দিছ যে এইকেইটা, কি কৰিম? পিছা কুকাৰে ভাত ৰান্ধিবি আকৌ। কেৰাহীত পাঁচফোৰণ দি তেল মাৰিবি। ঐ এইকেইটা ক'ৰ পৰা ওলালহি? তাকেইতো মাটি ফুটি মোক বদনাম কৰিবলৈ ফচাবলৈ তহঁত দশত বৰ্তা ঘৰৰ পৰা কেৰাহী আৰু প্ৰেচাৰ কুকাৰ চুৰ কৰিছিলি। অনাই অ, মই নিজৰ মাথা টানা নাই নহয়। ইহে এনেকৈ পল্টি মাৰি দিলি যে, এই মাষ্টাৰ মাইণ্ড। এই কি মাষ্টাৰ মাইণ্ড? কনায়ো, মোৰ গোটেই কেৰেক্টাৰটোকে পল্টাই পেলাইছে। মই এনেকুৱা নাছিলোঁতো, মই বৰ মৰমিয়াল মনৰ মানুহ। আগতে গাঁৱৰ মানুহক লোকগীত গোৱাই গোৱাই কম কন্দুৱাইছিলোঁ নে? ঐ এইকেইটা ধৰচোন, তই শুনিবি হা, আমাক ক চাই দিদি বৰে, চাইতো নিদিয় কিয় আকৌ? আমি তো কাউৰী বালা। অ বালা, এইটো লোকগীত। হা, তেন্তে কি গীতনো? কাউৰী বালা, বিজতৈয়া গীত। এ না ভাষতে কিবা ওলাই গৈছেগৈ। অ কনাই, অ কনাই, তই মোক বিশ্বাস ক, মই মানে একদম ভাল অন্তৰ মানুহ। সব এক্টিং। ঐ এক্টিং নহয় অ, সঁচাকৈ কৈছোঁ। আমি কৰাটো যে বেয়া কাম আমি বুজি পাইছোঁ, আমাৰ তহঁতৰ নিচিনা এক্সপিৰিয়েঞ্চো নাই দেচোন। জেলত থকা এক্সপিৰিয়েঞ্চো গোটাই দিম আমি। বছ পুলিচ মাতোনে? নহয়, চুলি আছে দীঘল তললৈকে পৰা। মোক ভাঙি দিব? তেন্তে গাই গৰু হেৰাইছে বুলি কিয় কৈছে? এওঁ ঘূৰাহে হেৰাইছে ন? আপোনাৰ কান্দি আছে কিয়? মুখত ব্ৰাছডাল লৈ ৰৈ আছে যে, নঘঁহে কিয়? গৰিবলৈ মন যোৱা নাই, নঘঁহোৱেই। অ গোন্ধাব নহয়। গোন্ধাওক,
মানুহজনীয়ে নাই, গোন্ধটোনো কোনে পাব? কোনে কানি আছে বে? তনা কানা? হ্যাঁ আরে মামা শ্রী দেখুন, কি হল এনেকে মাইকী মানুহৰ নিচিনা বহি কানি আছা যে? মোৰ মানুহজনী গুচি গৈছে, কিমান দুখ লাগিছে মইহে জানিছো। তোমাৰজনী যাব লাগিছিল, তেতিয়া গম পালাহেঁতেন তোমাৰনো মানুহজনী কোনোকে পলাই যাব, কোনোবা বিয়া হৈ আহিবও লাগিব নহয়। অৰা ৰবাচোন, তুমি কি মোৰ লগত চেলেঞ্জ কৰিছা নেকি? অঁ কৰিছোঁ, মইহে জানো কুইন নোহোৱাকৈ কেনেকৈ আছো। মোক হাঁহিবলৈ আহে, কুইনজনী নোহোৱাৰ পৰা কেনেকৈ সময় পাৰ কৰিছোঁ মইহে বুজি পাওঁ। ৰামামাচি, তুমি ধৰি লোৱা গাই গৰু গোহালিৰ পৰা এৰি বাহিৰত ঘাঁহ খাব আহিছিল, সেইটো ঘাঁহ খাই হৈ গ'ল গোহালিলৈ আকৌ গুচি গ'ল, তাকে কথাটো চিম্পুলকৈ লোৱা না। এখেতৰ গাই গৰুহে হেৰাইছে। উদাহৰণ দিবলৈ আৰু বেলেগ নাপালা? বৰণটোনো কি, কাজলি, মুগা, ৰঙা নে কেনেকুৱা? এই শিং আছেনে নাই, লাওমোৱা নেকি? নহয়, চুলি আছে দীঘল তললৈকে পোৱা। মুখ ভাঙি দিব? তেন্তে গাই গৰু হেৰাইছে বুলি কিয় কৈছে? এওঁ ঘোঁৰাহে হেৰাইছে ন? মই কিন্তু মৰি থাকিম এনেকে ঠাট্টা কৰি থাকিলে। চিল ব্ৰাদাৰ চিল, অলপ কুল হোৱাচোন। হাও হেই তেৰিকা, হাওটো মই বুজাই আছো ৰবা। অ ককা, তই ভিতৰলৈ আছোন, মই তোক বুজাই আছো যা। মই তোমাৰ ককা নেকি? ঐ সেইটো আকৌ তই এতিয়া ভাবি থাকিব নালাগে, ভিতৰত গৈ শুই থাকে যা। মই ৰাস্তাৰ পৰাহে আহোঁ, ৰাতিপুৱা খোজকঢ়া ভাল। দেউতা আকৌ গায়ব হৈ যাব নেকি বাৰু? হেই নহয়, ককাৰ কঁকালত এইবাৰ মই GPS লগাই দিছোঁ, কোনো কাৰণত নোহোৱা নহয়, ক'লে যায় কি কৰে চব গম পাই থাকিম। হাও হাও নহয় অ' বাবা, এইটো ব্ৰেইন বুলি কয় বুজা, ব্ৰেইন। হেই কোৱা, তুমি খালি দাঁত ব্ৰাছ কৰি থাকা, মুখৰ পৰা গোন্ধ ওলাইছে হাও বুলি। এতিয়াহে মানুহটোলৈ বেয়া লাগিছে, সি মানুহটো আচলতে ইমান বেয়া নহয় বুজিছা, মাইকী মানুহৰ বাবে কণা মানুহ বেয়া হ'ব নোৱাৰে। আজিকালি তোমালোকৰ পদূলিত শুই থকা কুকুৰজনীও নিজৰ নিজৰ লগা হ'ল। আমাৰ ঘৰততো কুকুৰ নাই। মৰমৰ ঘৰ সহযোগ কৰিলে সফেদ ডিটাৰজেন্ট ব্ৰেণ্ড নিউ সদায়।